এইখনটো এইটো পথেৰেতো 15-16খন গাঁৱতো বেছি মানুহে অহা যোৱা কৰে। এইটো ৰাস্তাই চব যাব লাগে, চব স্কুল কলেজ চব আছে লেঙেৰিত। সেইটো ৰাস্তাত যাব লাগে, বজাৰ হাট কৰিবলৈ, মেডিকেল হৈছে মেডিকেল যাব লাগে, এম্বুলেঞ্চখন সোমাব নোৱাৰে। আৰু কিবা এটা যদি নহয়, কোনোবা যদি ভূত বিচাৰি আহে, কুকু খেদন কি খেদন হয় হ'ব আৰু। আমি একো তাত সোমাবলৈ নিদিওঁ, কিবা এটা যদি নপৰে যি চৰকাৰে হওক লাগে, কিবা এটা মুঠতে মেটেলছ তাৰমানে আমাক কৰি দেখুৱাবই লাগিব। নহ'লে লাগে গীতিয়ে গাড়ীয়ে পেলাই তেওঁলোকক অলপ মেৰামতি কৰি দেখাওক, নহ'লে যি চৰকাৰে নহওক লাগে ইয়াত কুকু খেদন মেকু খেদন কিয় হ'ব। আমাৰ শিলগুটি নামতো আজিলৈকে দেখা নাই, কুটা এটাও দেখা নাই আজিলৈকে। এম্বুলেঞ্চ সোমাব নোৱাৰে, আমি কি কৰি থাকে এনেকৈ ঠেলা লৈ হেৰি লৈ জীৱন নিবলগীয়া হয় মানুহ। আমি চৰকাৰক অনুৰোধ কৰিছোঁ, স্থানীয় বিধায়কো কৈছোঁ, আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াকো কৈছোঁ, স্কুলৰ ল'ৰা ছোৱালী বজাৰ হাট মেডিকেল এইবোৰ কাৰণে অকণমান যেন সুবিধা কৰি দিয়ে।